Everyone, Namaskar Hokulu ke Swagatam Janaisu Mor Onno Eti Video Loi Tinijoni Gacha Doi Ahi Bohisu Aru Duporia Hoise Aru Duporia Pura Video Tu Arambho Kori Disu Kiyonu Bhabilu Aji Apnar Logot Okoman Kotha Patu Aru Duijonir Logot Okoman Bohi Duijonir Logot Okoman Gopsop Koru Aru Jehetu Kamsa Majori Kori Bohisu Aru Ketiba Ketiba Kamsa Majori Kori Duijonir Logot Okoman Bohibole Chesta Koru Karon Loasori Logot Jiman Eta Bohim Ba Jiman Eta Bohibo Himane Loasori Aru Apnar Majot Understanding ahibo, karon loss logot understanding hua to bahut besi zoruri karon loss logot khodai eta buja pora srishti hobo lage aru apuni jiman hiotok bujibo hioto apunak himane bujibo ba apuni hiotok jiman understanding re hokolu bostu bujai dibo ba jiman understanding kora bole chesta koribo himane hiote mane understanding hobo aru bujibo aru khodai loss mane ধুনিয়া কো হকলু বস্তু মানে বুজি লয় বুজাই লয় করিব লাগে মই ভাবু তেনে কই আর কিয়নো কোন লসলি কেতিয়াও মানে ফোর্সলি কোন এটা কামর ফালে ঠেলি দিব না লাগে ফোর্সলি কোন এটা বস্তু হিয়ত খিকাব না লাগে বুজাব না লাগে বা কোন এটা বস্তু ফোর্সলি হিয়তৰ পৰা মানে কাড়ি লোৱা নিচিনা করিব না লাগে কারণ তেনেকে হিয়তৰ মনত এটা বেয়া মানে প্রভাব পড়ে আর বেয়া এটা ছাপ পড়ে বলে মই ভাবু কারণ লসলির লগত আপুনি যিমান ভাল কই কথা কব যিমান ভাল কই ম্যানার্স শিকাব হিমানে হিয়তে শিকিব কারণ হিয়তে জন্ম হয় আহার সময় এটা খালি টুপুলা হয় আহে হিহতৰ মাজত একোৱে না থাকে আর সেই গোটেইখিনি বস্তু বা গোটেইখিনি ম্যানার্স গোটেইখিনি ব্যবহার কি দিব পারো বা কেনেকুৱা শিকাব পারো সেইটো গোটেই পেৰেণ্টছৰ ওপৰত নিৰ্ভৰ কৰে বা পৰিৱেশটোৰ ওপৰত নিৰ্ভৰ কৰে গতিকে সিহঁতক আমি কি ধৰণে সিহঁতৰ ব্ৰেইনত আমি কি ধৰণে কি ভৰাব পাৰো বা কিমান কি দিব পাৰো সেইটো আমাৰ পেৰেণ্টছৰ ওপৰতে নিৰ্ভৰ কৰে কাৰণ সিহঁতে একোৱে নাজানে একোৱে নুবুজে সিহঁতক আমি যি ধৰণে বুজাম সিহঁতে সেই ধৰণেই বুজিব আৰু সিহঁতক যি ধৰণে শিকাম সিহঁতে সেই ধৰণেই শিকিব কাৰণ আমি কিছুমান পেৰেণ্টছে এইটো ভাবোঁ যে ল'ৰা ছোৱালীক এতিয়াৰ পৰাই বা সৰুৰ পৰাই এটা ভয় দেখাব লাগে এটা মানে দাবী ধমকি দি কিছুমান কাম কৰোৱাব লাগে বা এই সৰুৰ পৰাই এটা ভয় দেখুৱাব লাগে তেতিয়া পিছলৈ বেয়া নহ'ব বা ভয় এটা থাকিলে সিহঁতে বেয়া কামবিলাক নকৰিব কিন্তু তেনেকুৱাটো একেবাৰে ভুল কাৰণ ইহঁতক যিমানেই আপুনি ভয় দেখুৱাব সিহঁতৰ মনত সিমানেই এটা বেয়া চাপ পৰিব আৰু বেয়া প্ৰভাৱ পৰিব ল'ৰা ছোৱালী কেতিয়াও দাবী ধমকি আপুনি ভাল কৰিব নোৱাৰে সিহঁতক যিমানে মৰম কৰি কথা ক'ব যিমানে মৰমেৰে বুজাব সিমানে সিহঁতে বুজিব কাৰণ আমি আমাৰ পৰাই সিহঁতে গোটেইখিনি বস্তু ফ'ল' কৰে আৰু আমাৰ পৰাই গোটেইখিনি বস্তু শিকে কাৰণ আমি যদি শিকাওঁ যে দাবী ধমকিৰে গোটেইখিনি বস্তু কৰিব সিহঁতো আমাৰ পৰা সেইটোৱে শিকিব যে দাবী ধমকিৰে হয়তো কথা ক'ব লাগে দাবী ধমকিৰে এইটো কৰিবলৈ সিহঁতেও আমাৰ লগত তেনেকুৱাই ব্যৱহাৰ কৰিব মই ভাবোঁ তেনেকুৱা কাৰণ ল'ৰা ছোৱালী হৈছে কাৰণ সিহঁতক আমি যি ধৰণে শিকাম সিহঁতে সেইধৰণেই শিকিব আৰু মই ভাবোঁ তেনেকুৱা কিছুমান আছে মানুহ যে আমাৰ ল'ৰা ছোৱালী এইটো নাখায় সেইটো নকৰে এইটো নকৰে কিন্তু তেনেকুৱাটো একদমেই কৰিব নালাগে সিহঁতক সকলো বস্তু মানে এটা বেলেগ দিশেৰে বা বেলেগ উপায়েৰে বুজাই লৈ গোটেইখিনি বস্তু খুৱাব লাগে বা গোটেইখিনি বস্তু সিহঁতৰ মাজলৈ আগুৱাব লাগে কাৰণ সিহঁতক ফৰ্চলি কোনো এটা বস্তু খুৱাব গ'লে সিহঁতে সেই বস্তুটোৰ প্ৰতিয়েই মানে এটা ভালপোৱা ভাৱ নোহোৱা হৈ যায় বা সেই বস্তুটোৰ প্ৰতি এটা ভয় ভাৱ আহি যায় গতিকে সেই ভয় ভাৱটো সেই ল'ৰা ছোৱালীবিলাকক দিব নালাগে আৰু মোৰ ছোৱালী দুজনীকো মই সেনেকৈ দিব বিচাৰোঁ কিন্তু তাৰ মাজতো কেতিয়াবা যদিও খং উঠে কিন্তু খং উঠিলেও সেই খংটোক নিজৰ মাজতে কণ্ট্ৰল কৰি ধৈৰ্য সহকাৰে গোটেইখিনি বস্তু সিহঁতৰ লগত মিলাই চলিব পৰাটোৱে হ'ল আচল কাম আৰু সেইখিনিয়ে এদিন গৈ ভৱিষ্যতে ফল পাম বুলি আশা থাকে আশা কৰিব লাগে আৰু সেইটোৱেই হয় নিশ্চয় আৰু আনে কিভাৱে নাজানো কিন্তু মই এইটোৱে ভাবোঁ আজিলৈ ভিডিঅ'টো এইখিনি আছিল বাই বাই আজিলৈ সকলোকে